বেছিমাৰি দুয়পাম সংযোগী ৰাস্তাৰ মাজত সৃষ্টি হৈছিল পুখুৰী সদৃশ ঘাটৰ জৰাজীৰ্ণ হৈ পৰিছিল পথছোৱা। দুয়পাম বেছিমাৰি সংযোগী পথৰ চৰকাৰীভাৱে মেৰামতিৰ নিবিদা পোৱাৰ পিছতো ঠিকাদাৰে কাম নকৰাৰ গুৰুতৰ অভিযোগ। অৱশেষত দলগাঁৱৰ বিধায়ক মজিবুৰ ৰহমানৰ নিজ গাঁঠিৰ পুঁজি ব্যয় কৰি আৰম্ভ কৰিলে জৰাজীৰ্ণ পথৰ মেৰামতিৰ কাম। দৰং জিলাৰ দলগাঁও সমষ্টিৰ অন্তৰ্গত বেছিমাৰি দয়পাম সংযোগী পথত নিত ডাম্পাৰ আৰু ট্ৰাক আদিৰ চলাচলৰ ফলত ৰাস্তাৰ মাজত সৃষ্টি হৈছিল প্ৰকাণ্ড পুখুৰী সদৃশ ঘাটৰ। ৰাজ্যত অব্যাহত আছে নেৰা নেপেৰা বৰষুণ, যাৰ ফলত ৰাস্তাটো হৈ পৰিছে বোকাময় সদৃশ পৰিস্থিতিৰ। বৃহত্তৰ অঞ্চলৰ ৰাইজৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি ৰাস্তাটোৰ মেৰামতিৰ বাবে স্থানীয় বিধায়ক মজিবুৰ ৰহমানৰ নিজৰ গাঁঠিৰ পুঁজি ব্যয় সাপেক্ষে ৰাস্তাটো পুনৰ মেৰামতি কৰি ৰাইজক কিছু পৰিমাণে সকাহ দিয়াৰ চেষ্টা কৰিছে। বেছিমাৰি জিলা পৰিষদৰ সদস্য ৰফিকুল ইছলামে জনোৱা মতে ৰাস্তাটো পুনৰ মেৰামতিৰ বাবে অনুমোদন পোৱাৰ পিছতো জয় ছোৱাল নামৰ ঠিকাদাৰজনৰ খেমাখিৰ বাবে আজি পৰ্যন্ত পথটোৰ কাম আৰম্ভ হোৱা নাই। জানিব পৰা মতে ঠিকাদাৰজনৰ পুঁজিৰ অভাৱত এই পথছোৱাৰ কাম আজিলৈকে আৰম্ভ নহ'ল। অচিৰেই ঠিকাদাৰজনক বয়খাস্ত কৰি নতুন ঠিকাদাৰ নিয়োগ কৰি ৰাস্তাটোৰ মেৰামতিৰ কাম আৰম্ভ কৰিবলৈ চৰকাৰক আহ্বান জনাইছে বেছিমাৰি জিলা পৰিষদৰ সদস্য ৰফিকুল ইছলামে। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰতিদিন সংবাদ। হয়, ইতিমধ্যে আমাৰ এই বেছিমাৰি দৈপম সংযোগী পথখনৰ অৱস্থা খুবেই বেয়া। ৰাইজে বহুত দুখ দুৰ্গতি ভোগ কৰি আছে আৰু এইবিলাকৰ প্ৰতি লক্ষ্য কৰি আমাৰ দলগাঁও সমষ্টিৰ বিধায়ক মুজিবুৰ ৰহমান চাহাবে তেখেতৰ ব্যক্তিগত পুঁজিৰে আজি এই ৰাস্তাটো বনাই দি কেনে ৰাইজৰ কৃষক ৰাইজক এক সকাহ দিয়াৰ কাৰণে চেষ্টা কৰা হৈছে। ৰাস্তাটো আমি বেছিমাৰিৰ পৰা দৈপমলৈ আমি শিল বালি পেলাই বৰ্তমানে টেম্পৰাৰিলি চলাৰ কাৰণে আমি ব্যৱস্থা কৰি আছোঁ। চাওক, ইতিমধ্যে এই ৰাস্তা আমাৰ বিধায়ক মহোদয় নিৰ্বাচিত হোৱাৰ পিছতে এই ৰাস্তাখনৰ তেখেতে কাম ধৰিছে আৰু ইতিমধ্যে কাম চেংচন হৈছে আৰু চাম জয়সৱাল নামৰ ঠিকাদাৰ এজনে কামখন ইতিমধ্যে তেখেতৰ নামত অৰ্ডাৰো ওলাইছে। কিন্তু আজি তেখেতৰ লগত মই বা আমাৰ বিধায়ক মহোদয় বাৰে বাৰে যোগাযোগ কৰাৰ পিছতো তেখেতে যিটো নেকি পাৰফৰ্মেঞ্চ ছিকিউৰিটি আৰু তেখেতে যিটো বিলো মাৰিছে 17% বিলো মাৰাৰ কাৰণে তেখেতে আৰু এডিশ্যনেল 17% মানে এডিশ্যনেল পাৰফৰ্মেঞ্চ ছিকিউৰিটি জমা দিব লাগে। মুঠ মিলাই তেখেতে 87 লাখ টকা ছিকিউৰিটি হিচাপে জমা দিয়াৰ কাৰণে তেখেতে সেই পইচা যোগাৰ কৰিব পৰা নাই বুলি আমাক জনাইছে, যাৰ কাৰণে তেখেতে এই কামটো আৰম্ভ কৰিব পৰা নাই। আৰু ইতিমধ্যে এই ৰাস্তাটো যদি হয় ৰাস্তাটো বহল হ'ব আৰু ইয়াত এখন ব্ৰিজ আছে, তাতে আৰু এখন ব্ৰিজৰ ব্যৱস্থা হ'ব, এইখিনি ব্যৱস্থা আমাৰ বিধায়ক মহোদয়ে লৈছে। কিন্তু ঠিকাদাৰজনৰ মানে হেমাহিৰ কাৰণে কামটো আজি তাৰিখলৈ আৰম্ভ হোৱা নাই। আমি ইয়াৰ টকাটো হিচাপ কৰা নাই, বিধায়ক মহোদয়ে নিজে যোগাযোগ কৰি চেণ্ড কেবেল পঠাই আছে, আমি লগত থাকি ইয়াতে সহযোগিতা কৰি আছোঁ আৰু যিমানখিনি চেণ্ড কেবেল লাগে আৰু সেইখিনি পঠাব আৰু ৰাস্তাখিনি পেলোৱা হ'ব। তাৰ লগতে চাওক, অকল এই ৰাস্তাটোৱে নহয়, আমাৰ বিধায়কজন নিৰ্বাচিত হোৱাৰ পিছত আমাৰ এই অঞ্চলৰ উন্নয়নৰ মূল চাবিকাঠিটো হ'ল মানে আমাৰ বেছিমাৰি চব্জি মাৰ্কেটটো। ইতিমধ্যে চব্জি মাৰ্কেটৰ অৱস্থা খুবেই বেয়া আছিলে, মানে অলপ বৰষুণতে এক আঁঠু পানী হৈছিলে। কিন্তু আজি মাৰ্কেটৰ কাম হৈছে, আপোনালোকে নিজে দেখিবলৈ পাইছে, তাতে এতিয়া যিমানে বৰষুণ নহওক কিয় তাতে পানী নহয়, বোকা নহয়, ইতিমধ্যে এইটো এটা উন্নতমানৰ মাৰ্কেটলৈ পৰিণত হৈছে। বিধায়কে সমষ্টি উন্নয়নৰ কাম কৰি আছে, তেখেতৰ মাত্ৰ এতিয়ালৈ 2 বছৰ কাৰ্যকালহে গৈছে আৰু 2 বছৰত ইমান 70 বছৰৰ সমস্যাটো 2 বছৰত সমাধান কৰাটো সম্ভৱ নহয়। তেখেতে লাহে লাহে কৰি আছে আৰু সমষ্টিত চব সমস্যা লাহে লাহে সমাধান হৈ যাব।